855 জন শহীদৰ কেঁচা তেজৰ বিনিময়ত স্থাপন হৈছিল এই নুমলীগড় তেল শোধনাগাৰ। এই নুমলীগড় তেল শোধনাগাৰ আচলতে আমাৰ বাবে এক জাতীয় আবেগ। ইয়াত শহীদৰ ত্যাগ আছে। মৰঙী অঞ্চলৰ গোলাঘাট জিলাৰ মৰঙী মৌজাৰ পংকা গাঁৱৰ এনআইএলৰ নিচেই কাষতে সমীপৱৰ্তী পংকা গাঁৱৰ 7 জনকৈ আচলতে সফল ডেকাই তেজ দিছিলে। তাৰ ফলত নুমলীগড় তেল শোধনাগাৰ স্থাপন হৈছিলে। কিন্তু বৰ্তমান সময়ত নুমলীগড় তেল শোধনাগাৰত আচলতে বহিৰাগত দপদপনি যিটো, সেইটো দেখা গৈছে। এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ যে শোধনাগাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা এতিয়া আমি কিছুমান আমি কথা জানিব পাৰিছোঁ যে বৰ্তমান উজনি অসমত যিটো আচলতে পৰিস্থিতিৰ সৃষ্টি হৈছিলে তাৰ প্ৰতি আচলতে তাৰ ইয়াত প্ৰভাৱ হিচাপে আমাৰ যিসমূহ ইয়াত মিয়া মানুহে ইয়াত কাম কৰি আছিলে, মিয়া মানুহে যিখিনি কাম কৰি আছে সেইখিনিত মানে কিছু সংখ্যক ঘৰলৈ যোৱাৰ বাবে ইয়াত কামত স্থবিৰতা আহি পৰিছে বুলি কৈছে। এইটো আচলতে অৰ্থাৎ মানে কি, ইয়াত আমি বাৰম্বাৰ নুমলীগড় তেল শোধনাগাৰ কৰ্তৃপক্ষক জনাই আহিছিলোঁ যে ইয়াত আমাৰ অসমীয়া মানুহে, ইয়াত খিলঞ্জীয়া মানুহে কাম পাব লাগিব, অসমীয়া মানুহৰ ইয়াত আচলতে ত্যাগ আছে। গতিকে বাৰম্বাৰ আমি দাবী জনাই অহাৰ পিছতো ইয়াত কিন্তু নুমলীগড় তেল শোধনাগাৰত অসংখ্য মিয়া আৰু বহিৰাগতৰে আচলতে ভৰপূৰ হৈ আছে। হা, যে নুমলীগড় তেল শোধনাগাৰটোত 855 জন শ্বহীদৰ ত্যাগৰ বিনিময়ত হৈছিল, সেই ইয়াত যে স্থাপন হ'ল সেইখিনি আচলতে মিয়া অথবা বহিৰাগতখিনি লাভালাভৰ কাৰণেহে ইয়াত হৈছিলে নেকি? আজিও আপোনালোকে আচলতে দেখি বেয়া লাগে, আমাৰ অসমীয়া খিলঞ্জীয়া ল'ৰাই ৰাতিপুৱা 5-6টা বজাৰ পৰা গৈ পেলাই সন্ধিয়া 5-6টা বজাত মানে ঘৰলৈ উভতি আহে কামৰ বিনিময়ত, এটা এটা কামৰ অভাৱত। হা, আৰু মিয়া আচলতে ইয়াত যিমানখিনিয়ে কাম কৰি আছিলে সকলো আনস্কিল লেবাৰ, 90% আনস্কিল লেবাৰ, হেল্পাৰ, যিখিনি কাম আমাৰ অসমৰ মানুহে কৰিব পাৰে। আমি বাৰম্বাৰ শোধনাগাৰ কৰ্তৃপক্ষক দাবী জনাই আহিছোঁ যে আমাৰ খিলঞ্জীয়া আচলতে ইয়াত মানে সংস্থাপন দিব লাগে, অসমীয়া মানুহে ইয়াত কাম পাব লাগে। তাৰ পিছতো আচলতে তেখেতসকলে যে বহিৰাগতক বৰপীৰা পাৰি দিয়াৰ যিটো আচলতে তেখেতসকলে প্ৰথা চলাইছে, এইটো আমি তেখেতসকলক অনতিপলমে আমি বন্ধ কৰিবৰ বাবে আমি দাবী জনাইছোঁ। এতিয়া কথাটো হ'ল কি, আমি বিভিন্ন সময়ত আমি দেখোঁ যে প্ৰতিদিন কাকতখনে আচলতে বিভিন্ন ধৰণৰ গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত নিৰ্ভীকভাৱে বাতৰি পৰিৱেশন কৰি আহিছে। কিন্তু যোৱা 4 ছেপ্টেম্বৰ তাৰিখে এটা বাতৰি সম্প্ৰচাৰ কৰিছে যে, এইটো আপোনালোকে চাব পাৰে, ইয়াত লিখিছে যে গভীৰ বোকাপানীত কাম কৰিবলৈ অপাৰগতা প্ৰকাশ খিলঞ্জীয়া শ্ৰমিকৰ, বহিৰাজ্যৰ পৰা শ্ৰমিক অনাৰ প্ৰস্তুতি কৰ্তৃপক্ষৰ। অৰ্থাৎ কথাটো হ'ল কি যে খিলঞ্জীয়া শ্ৰমিকে যে ইয়াত কাম নকৰে সেই কথাটো, এইটো কি ভিত্তিত লিখিলে তেখেতসকলে? অসমীয়া মানুহে বৰ্তমান যি আমাৰ বান পৰিস্থিতি চলি আছে, বানৰ ফলত 2-3বাৰ পৰ্যন্ত খেতি আচলতে মানে উটুৱাই লৈ যোৱাৰ পিছতো আমাৰ অসমীয়া মানুহে বোকা পানীত মানে পুনৰবাৰ কৃষি কাৰ্য আমাৰ চলাই আছে। আমাৰ অসমীয়া, অসমৰ ধানৰ চাউলৰ আচলতে বাহিৰতো নাম আছে, কৃষিজীৱী মানুহ, কষ্ট কৰি খোৱা মানুহ, কিন্তু এইটো কি মানে কিহৰ ভিত্তিত তেখেতে ক'লে যে অসমীয়া মানুহে কাম নকৰে বুলি? ইয়াত আৰু লিখিছে কেইটামান কথা, মই আপোনালোকক জনাই দিছোঁ। নুমলীগড় তেল শোধনাগাৰত বৰ্ধিতকৰণৰ ইয়াৰে অধিকাংশই অনা অসমীয়া। হা, এইটো কথা ইয়াত প্ৰমাণিত হ'ল যে নুমলীগড় শোধনাগাৰত অসমীয়াতকৈ আচলতে বহিৰাগত মানুহে কাম কৰি আছে, নিয়োজিত হৈ আছে প্ৰায় 9,000 শ্ৰমিক, ইয়াৰে অধিকাংশই অনা অসমীয়া, বহিৰাগত আৰু মিয়া শ্ৰমিক, কিয়নো সেয়ে অতি কষ্টকৰ কামসমূহ বাবে আমদানি কৰা হৈছিল মিয়া শ্ৰমিক। তদুপৰি খিলঞ্জীয়া শ্ৰমিকসকলে কামত ফাঁকি দিয়ে, কাম লেহেমীয়া কৰে, মিয়াৰ তুলনাত কাম কৰিব নোৱাৰে। এইটো আমি ধিক্কাৰ জনাইছোঁ যোনে এই বাতৰিটো আচলতে যোনে এইটো ইয়াত মানে পৰিৱেশন কৰিছে, আৰু অসমীয়া মানুহৰ স্বাভিমানক আচলতে আঘাত আনিছে এই নিউজটোৱে। গতিকে অনাগত দিনত এনেকুৱা অসম বিৰোধী কথা, এনেকুৱা অসমীয়া বিৰোধী কথা আচলতে যাতে পৰিৱেশন তেখেতে নকৰে সেইটো প্ৰতি আমি তেখেতক আহ্বান জনাইছোঁ। আৰু কথাটো হ'ল কি যে ইয়াত তেখেতে লিখিছে যে মিয়া মানুহৰ তুলনাত অসমীয়া মানুহে কাম কৰিব নোৱাৰে, অসমীয়া মানুহে কামত ফাঁকি দিয়ে। এইটো কি ভিত্তিত ক'লে? এইটো তেখেতৰ নিজৰ বক্তব্য, প্ৰতিদিন কাকতৰ মানে এইটো নিজা বক্তব্য নে শোধনাগাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা তেখেতসকলৰ এইটো ইয়াত দিছে? এইটো অতি আপত্তিজনক কথা।
গতিকে তেখেতে যদি এটা নিজা তেখেতের স্টেটমেন্ট হয় তেখেতে স্পষ্টীকরণ দিয়ক, এই তেখেতে অসমবাসীর ওসব ক্ষমা খুঁজব লাগে। হ্যাঁ, মিয়ার তুলনাত অসমিয়া কাম করব নয়, অসমিয়া কামত ফাঁকি দিয়ে এনেকা ধরনের তুলনা মন্তব্য নিদিবাবে, তুলনাক আসলতে এনেকা বাতরি সম্প্রচার নকরবাবে আমি আহ্বান জানাইছো। আর যদিহে শোধনাগার কর্তৃপক্ষ ফলের এই কথা কোয়া হয়েছে, তেতিয়াহলে যদি কোয়া নাই তেতিয়াহলে তেখেতসকল আমি স্পষ্টীকরণ বিচারিছো। আর যদি তেখেতসকলে কইছে তেতিয়াহলে কিন্তু অনাগত দিনত আমি ইমান আমার অসমিয়া যিসকল খেলন দিয়া মানুষ আছে সকলকে একত্রিত করে কিন্তু আমি অনিচ্ছা সত্ত্বেও আমি আন্দোলন গড়ে তুলবলে নিমলগড় শোধনাগার বাধ্য হম। আপনি বিচরা বাতর পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।